সকলে আপোনালোকক স্বাগতম জানাইছো আশা কৰো সকলে ভালে আছে বলকছেন দেনে কৰি আজি ভিডিওটো আৰম্ভ কৰো দিন হল ৰুমৰ পৰা ভিডিও নিদিয়া আৰু আজি ৰুমৰ পৰা ভিডিওটো আৰম্ভ কৰিছো আৰু আজি হৈছে হাজবেণ্ডৰ বাৰ্থডে সেইকাৰণে বাৰ্থডে বুলি যিমানখিনি পাৰোঁ আজি দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ভিডিওটো শেষলৈ চাই থাকিব আৰু হাজবেণ্ডক আশীৰ্বাদ কৰিব তেওঁ যাতে সদায় সুখী হৈ থাকে আৰু সদায় যাতে সুশৰীৰে থাকে আৰু তেতিয়াহ'লে ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু শেষত কমেণ্ট কৰি জনাব যে ভিডিঅ'টো চাই কেনেকুৱা বোলে আৰু হাজবেণ্ডক গম নোপোৱাকৈ কেক এটা অৰ্ডাৰ দিছোঁ নাজানো তেওঁ কাটেনে নাকাটে কেক কাটি আজিলৈকে পোৱা নাই গুঞ্জিত আহিব গুঞ্জিতকে কেকটো আনিব কৈছোঁ আৰু তেতিয়াহ'লে ভিডিঅ'টো শেষলৈ চাই থাকিব আপোনালোকক পাছত লগ পাইছোঁ ক'ত যাবা ৰেহা বেবী যাবা বেবীটো লৈ আহিবা নেকি আজি নাঙে নাঙে আমাৰ থোৱা জেগা নে বেবী বেবী যাবা যাবা দে তুমি আগত হাই দি দিয়া বেবী জানা যদি হাতেদি দি দিয়া মই যাওঁ বেবী আনবা যাওঁ এনেকুৱা কি কিছি দিছা এতিয়া যাওঁ ভাত বনাবলৈ দেৰিয়ে হ'ল ৰিচি মামাহঁতৰ তাত গ'ল বেবীটো চাবলৈ ৰিচিৰ মুৰ্গীটো চাব গৈছে মামাহঁতৰ তাত আৰু মই ভাতখিনি বনাই লওঁ তাও বনাম আজি এইখিনি পলা দিবলৈ কাটিছোঁ আৰু এইখিনি পিঁয়াজ মাংসত দিবলৈ কাটিছোঁ আৰু এইখিনি হৈছে লোকেল মুৰ্গী আৰু কলা দিবলৈ গাজৰ কাটি থৈ দিছোঁ আৰু এইফালে পনীৰ বনাম বিলাহীৰে আলু আলুখিনি দিম মাংসত আৰু এইটো পনীৰ টেমাৰ পনীৰ আনিছোঁ এইবাৰ এইটো বনাবলৈ আলু আৰু পিঁয়াজখিনি ফ্ৰাই কৰিছোঁ এইখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া মাংসখিনি দি দিম মাংসখিনি দি দিলোঁ এতিয়া মাংসখিনি ভাজি ৰাখিম আৰু আজি ৰেচিপি শ্বেয়াৰ নকৰোঁ ৰেচিপি শ্বেয়াৰ কৰিম বুলি বহুত দেৰি হ'ব আৰু মোৰ কামো আছে এইফালে মাংসত ঢাকন লগাই থৈ দিছোঁ আৰু এইফালে পোলাও বনাবলৈ মই ৰিফাইন আৰু ঘি দি দিছোঁ ঘিখিনি গলাৰ পিছত মই কাজু বাদাম আৰু খিচমিচখিনি ভাজি ল'ম এইফালে পিঁয়াজখিনি দি দিলোঁ পোলাও বনাবলৈ এইখিনি দি দিলোঁ এতিয়া মোৰ পোলা চাউলখিনি ভজা হৈ গ'ল দুগিলাচ পানী দি দিম আৰু দুটা চিটি যাবলৈ দিম মই পনীৰ বনাম পনীৰ বনাবলৈ বিলাহীখিনি ভাজিছোঁ এতিয়া এটা আলু দি লৈছোঁ বিলাহীখিনিৰ লগত এতিয়া মই এগিলাচ গৰম পানী দি দিছোঁ আৰু পনীৰখিনি দি দিম এতিয়াই পনীৰখিনি দি আৰু অলপ সময় উতলিব দিম আধা চামচ গৰম মছলা দি দিছোঁ আৰু শেষত মই ক্ৰীম এক চামচ দি দিছোঁ এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিছোঁ আৰু এয়া আমাৰ পনীৰৰ আঞ্জা ৰেডি হৈ গ'ল আৰু এয়া আমাৰ পোলাওখিনি দুটা চিটি মাৰিছোঁ কিন্তু পোলাওখিনি বহুত ধুনীয়া হৈছে এটা এটা হৈছে আৰু বেছি সিজি যোৱা নাই এতিয়া ভাত খাবলৈ হৈছে আজি ভাইটিক ভাত খাবলৈ মাতিছোঁ মান আহিল মিস্ত্ৰী আছে ঘৰত সেইকাৰণে আৰু হাজবেণ্ড আৰু ভাইটিক দিছোঁ খাবলৈ আৰু এতিয়া মাংস সাজিবলৈ আহিছোঁ মই আৰু এয়া হৈছে মহৰ দৈ আৰু ৰিচিৰ ওপৰতে খালে সেয়া দুটা হাঙলি বহি আছে দেখিছেনে আনাৰ লগে খালে দুপৰীয়া ভাত খাই ভিডিঅ' কৰা নহ'ল আৰু এতিয়া অলপ পায়স বনাওঁ আৰু সেইখিনি বনালোঁ আৰু গুঞ্জিত আহিব গুঞ্জিত আহিলে কথা পাতিব লাগিব সোনকালে এইখিনি কাম কৰি লওঁ আৰু ভিডিঅ'টো সকলোৱে চাই থাকিব এক লিটাৰ মই আমূল তাজা গাখীৰ লৈছোঁ আৰু এইখিনিতে মই পায়সখিনি বনাম পায়সত দিবলৈ মই নাৰিকল লৈছোঁ অলপ আৰু কাজু বাদাম কেইটামান লৈছোঁ এইখিনি মিক্সিত পিচি ল'ম আৰু পায়সত দিম এইখিনি আৰু এয়া মোৰ পিচা হৈ গ'ল গাখীৰখিনি ভালদৰে উতলিছে আৰু এতিয়া মই চাউলখিনি দি দিছোঁ
এতিয়া নারিকল আর বাদাম খিনি মই পায়া খিনি দি দিম কিসমিস কেটাও দি লৈছো একা লাগে আর ইয়া মোর পায়া হৈ গল অলপ পানি কই রাখিছো এখানে রাজমা আর মটর বানাইছো আর ইয়া বনি রেঞ্জা রেডি হৈ গল বাইরে বা আপোনালোক দেখুৱাই নাই ৰাতি বাৰ বাৰ ইয়াতে আবেলি দেখুৱাইছো আৰু হাজবেণ্ডে গুঞ্জিতক গালি দিছে সেই গুঞ্জিতে কেকটো অনা বুলি কাৰণ কেক কাটি পোৱা নাই যে আজিলৈকে সেইকাৰণে কাটিবলৈ লাজ লাগে তেওঁৰ এইফালে হাজবেণ্ডে গুঞ্জিত আৰু বিকাশক খাব দিবলৈ যোগাৰ কৰিছে তেওঁ তেওঁ এইখিনি দি দিছে আৰু মই আটা মাৰিছোঁ মোৰ আটা মৰাখিনি হৈ গ'ল খাইছে আৰু বিকাশ খাইছে আৰু আমি খাবাই নৰে চব কমাবাই কৈছে মই কমে কমে দিছোঁ কাম নাই গুঞ্জিতৰ কাম নাই গুঞ্জিতৰ খাব নৰে গুঞ্জিতে আৰু এইফালে আমাৰ বাৰ্থডে বয় খাইছে তামাম খাইছে আমাৰ বাৰ্থডে বয়ে কেনে আনছি গুঞ্জিত চব্জি কেনে আছে দিছে এইফালে বিকাশে কিবা কৈছিল মই মিট মাৰি দিব লগা হ'ল কাৰণ ঋষি গান বজাই আছিল নহ'লে কপি লাগি যাব পাৰে এতিয়া কেক কাটিম কেক কাটিব আহিছে কেকটো ওলাই আনিছে হৈছে আৰু হাজবেণ্ডে তো ভিডিঅ'টো সকলোৱে চাই থাকিব সূৰ্য না বুলি কমা সূৰ্য আছে এইফালে ঋষি কেকটো ওলোৱা আনাইয়ে লগে লগে খাই আছে কেকটো কাটালৈকে থাকে নে নাই নাথাকে নাজানো আৰু
কথা হৈ গল এবাৰ গুঞ্জিতক সাৰো তার বিষয় গুঞ্জিত যাব যাও যাও লগাইছে বেছি মনে থাকে বলে গুঞ্জিত আর বিকাশ যাব ওলাইছে আর মোর চ্যানেলের লিঙ্কটো দি দিম গুঞ্জিত আর বিকাশের না কি নামটো কই দাসন তোমার চ্যানেলের নামটো বিকাশ ক্রিয়েশন কি আছে আর তোমার তো কই দা এটো গুঞ্জিত ব্লগ বলি আছে সাবু সকলে আর বন্ধুবার ভিডিও গুলো চাই থাকিব তো নতুন নতুন ভিডিও আই থাকিব পূজার বিষয় তো চ্যানেলটো সাবস্ক্রাইব করে লব সকলে আর আদরে চ্যানেলটো সাবস্ক্রাইব করে দিব ডকে মরম দিব আর এতে আহতে যায় তাহলে তো বাই দেও বাই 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 বুয়া পাবা আকো বাই বাই দিছা মামা বাই দিছা না এতিয়া গুঞ্জিত হন গল আর মোর ঘর বহুত কাম আছে কামখিনি করে লাইফত বহিম আর হাজবেন্ডক এটা কথা সুদিম সেইটা আপনার আগতে সুদিম কিনো কইসাও আর আজি যে কেকটো আনিম তুমি তো কম কইটা কেকটো আনাতে কেন লাগছে বলে প্রথম পারিবা কজন প্রথম কেক কাটা অভিজ্ঞতা তো অভিজ্ঞতা আনিছে কাটিছো অভিজ্ঞতা আজি ভিডিওটো এইখিনিতে সামৰিছোঁ যদি ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব ভিডিওটো শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো দবাই দিব তেতিয়াহ'লে আজিলৈ আহিছোঁ ভিডিওটো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।